নমস্কার, এই মুহূর্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ ওলাইছো ডাঙৰ খবৰ। অসম চৰকাৰে নতুনকৈ আৰম্ভ কৰিলে এখন বিশেষ আঁচনি। এইখন আঁচনিত যিসকল মানুহে আবেদন কৰিব সেইসকল মানুহৰ বেংক একাউণ্টত চৰকাৰে প্ৰতি মাহতে প্ৰদান কৰিব 3,000 কোটি টকা। তো অসম চৰকাৰে নতুনকৈ কোনখন আঁচনিৰ কথা উল্লেখ কৰিছে আৰু কোনখন আঁচনিৰ জৰিয়তে অসমৰ দুখীয়াসকলে প্ৰতি মাহত 3,000 কোটি টকা লাভ কৰিবৰ আবেদন কেনেকৈ কৰিব, এইবোৰ বিষয়ে যদি বিস্তাৰিত জানিব বিচাৰে অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষ লৈ চাই থাকিব। লগতে মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব। তো আপোনালোকে স্ক্ৰীণত চাব পাৰিছে এনেকুৱা এখন আপডেট ইতিমধ্যে আমাৰ হাতত আহি পৰিছে। আপডেটটো প্ৰদান কৰা হৈছে পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ ফালৰ পৰা। তো পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগৰ ফালৰ পৰা প্ৰদান কৰা আপডেটটোত কোৱা হৈছে প্ৰধানমন্ত্ৰী শ্ৰময়োগী মানধন PMSYM যোজনা। তো অসম চৰকাৰে নতুনকৈ এখন আঁচনিৰ কথা উল্লেখ কৰিছে। আঁচনিখনৰ নাম হ'ল প্ৰধানমন্ত্ৰী শ্ৰময়োগী মানধন যোজনা PMSYM। তো এইখন আঁচনি যদি আপোনালোকে আবেদন কৰে তেন্তে পোনপটীয়াকৈ প্ৰতি মাহত লাভ কৰিব পাৰিব 3,000 কোটি টকা। তো প্ৰথমে আপোনালোকক লাভালাভ কি পাব এইখন আঁচনিৰ জৰিয়তে আপোনালোকে কি লাভ কৰিব জনাইছোঁ, তাৰপিছত জনাম কেনেকৈ আবেদন কৰিব। তো লাভালাভৰ ভিতৰত প্ৰথমতেই কোৱা হৈছে ন্যূনতম নিশ্চিত পেঞ্চন। প্ৰতিগৰাকী হিতাধিকাৰীয়ে 60 বছৰ বয়স হোৱাৰ পিছত প্ৰতি মাহে ন্যূনতম 3,000 টকাৰ ন্যূনতম নিশ্চিত পেঞ্চন লাভ কৰিব। তো ইয়াতে স্পষ্টভাৱে কোৱা হৈছে যে প্ৰতিগৰাকী হিতাধিকাৰীয়ে 60 বছৰ পূৰ্ণ হোৱাৰ লগে লগে ন্যূনতম 3,000 কোটি টকা প্ৰতি মাহত লাভ কৰিব। তাৰপিছত কোৱা হৈছে পাৰিবাৰিক পেঞ্চন। এইখন আঁচনিত আবেদন কৰাৰ পিছত আপোনালোকে কিন্তু পাৰিবাৰিক পেঞ্চন লাভ কৰাৰ সুযোগ লাভ কৰিব। তো তাৰপিছত ইয়াতে কোৱা হৈছে পেঞ্চন লাভ কৰি থকাৰ সময়ত যদি হিতাধিকাৰীৰ মৃত্যু হয় তেন্তে হিতাধিকাৰীৰ পত্নীয়ে পৰিয়াল পেঞ্চন হিচাপে স্বামীৰ পেঞ্চনৰ 50% লাভ কৰিব। পাৰিবাৰিক পেঞ্চন কেৱল পত্নীৰ ক্ষেত্ৰতহে প্ৰযোজ্য। তো আপুনি যদি এইখন আঁচনিত আবেদন কৰাৰ পিছত যদি পেঞ্চন পোৱা আৰম্ভ কৰে আৰু পেঞ্চন পোৱা অৱস্থা যদি আপোনাৰ মৃত্যু হয় তেন্তে আপোনাৰ পত্নীয়ে কিন্তু 50% পেঞ্চন এইখন আঁচনিৰ বাবে লাভ কৰিব। তাৰপিছত কোৱা হৈছে হিতাধিকাৰীৰ আৰ্থিক বৰংগৰি। 18 বছৰ বয়সৰ শ্ৰমিক এগৰাকীয়ে প্ৰতিমাহে 55 টকা অথবা 40 বছৰ বয়সৰ শ্ৰমিক এগৰাকীয়ে মাহিলী 200 টকাকৈ বৰংগনি আগবঢ়ালে 60 বছৰ বয়সৰ পৰা শ্ৰমিকগৰাকীয়ে মাহিলী 3,000 কোটি টকা পেঞ্চন লাভ কৰিব। হিতাধিকাৰীৰ আৰ্থিক বৰংগনি তেওঁৰ সঞ্চয় বেংক একাউণ্ট জনধন একাউণ্টৰ পৰা স্বয়ংক্ৰিয় ডেবিট কৰা হ'ব। তো এইখন আঁচনি যদি আপুনি আবেদন কৰে তেন্তে 18 বছৰৰ কাৰণে 55 টকা আৰু 40 বছৰৰ কাৰণে 200 টকাকৈ জমা থ'ব লাগিব। তো জমা থোৱাৰ পিছত 60 বছৰ পূৰ্ণ হ'লে কিন্তু আপোনালোকে এইখন আঁচনিৰ জৰিয়তে 3,000 কোটি টকা লাভ কৰিব পাৰিব। তাৰপিছত কোৱা হৈছে যোগ্যতাৰ চৰ্ত। যোগ্যতাৰ চৰ্তৰ ভিতৰত কোৱা হৈছে অসংগঠিত শ্ৰমিক যাৰ মাহিলী উপাৰ্জন প্ৰতি মাহে 15,000 টকা বা তাতকৈ কম আৰু বয়সৰ ক্ষেত্ৰত কোৱা হৈছে 18-40। তো 18-40 বছৰ বয়সৰ যিকোনো শ্ৰমিকেই কিন্তু এইখন আঁচনিত আবেদন কৰিব পাৰিব আৰু 60 বছৰ পূৰ্ণ হোৱাৰ পিছত 3,000 কোটি টকা প্ৰতি মাহে লাভ কৰিব পাৰিব। তেতিয়া আপোনালোকক জনাই আছোঁ আবেদন কেনেকৈ কৰিব। আবেদন কৰাৰ কাৰণে ইয়াতে কোৱা হৈছে হিতাধিকাৰীৰ ওচৰত এটা মোবাইল ফোন, সঞ্চয় বেংক একাউণ্ট আৰু আধাৰ নম্বৰ থাকিব লাগিব। আপোনালোকে যদি এইখন আঁচনিত আবেদন কৰিব বিচাৰে তেন্তে আপোনালোকৰ এখন মোবাইল ফোন, এখন বেংক একাউণ্ট আৰু আধাৰ কাৰ্ড থকাটো বাধ্যতামূলক। তাৰপিছত কোৱা হৈছে যোগ্য হিতাধিকাৰীয়ে তেওঁৰ নিকটতম উমহতীয়া সেৱা কেন্দ্ৰ CSC ই গভৰ্ণেন্স ছাৰ্ভিচ ইণ্ডিয়া লিমিটেড পৰিদৰ্শন কৰিব পাৰে আৰু সপ্ৰমাণপত্ৰৰ আধাৰত আধাৰ নম্বৰ আৰু সঞ্চয় বেংক একাউণ্ট জনধন একাউণ্ট নম্বৰ ব্যৱহাৰ কৰি এই আঁচনিৰ অধীনত নিজকে পঞ্জীয়ন কৰিব পাৰে। তো আপোনালোকে যদি এইখন আঁচনিত আবেদন কৰিব বিচাৰে তেন্তে আপোনালোকৰ নিয়াৰে যিখন CSC চেণ্টাৰ সেইখন CSC চেণ্টাৰত গৈ আবেদন কৰিব পাৰে। লগতে আপোনালোকে যদি মোবাইলত নিজৰ ঘৰতে বহি কেনেকৈ আবেদন কৰিব পাৰিব এই বিষয়ে জানিব বিচাৰে তেন্তে এইটো ভিডিঅ'ৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিলে ইয়াৰ নেক্সট ভিডিঅ'ত আপোনালোকক মোবাইল দি অনলাইন এপ্লিকেশ্যন কেনেকৈ কৰিব ষ্টেপ বাই ষ্টেপ শিকোৱাই দিম। তো আজি ইমানেই। ভিডিঅ'টো চাই কেনে পালে নিশ্চয়
কমেন্ট বক্সত কমেন্ট করে জানাই দিবলৈ নাপাহৰিব।